যদিও এইবাৰ আমাৰ মনে বিচৰা ধৰণে খেতিডৰা নহ'ল, মানে যিখন মানে আমি পাকঘৰৰ পিছফালে কৰোঁ সেই খেতিখন, আৰু তথাপি অলপ চলপ যি হৈছে মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। যোৱা বছৰো মই শ্বেয়াৰ কৰিছিলোঁ, সেইকাৰণে এই ভিডিঅ'টো আজি লৈ আহিলোঁ। প্ৰিয় দৰ্শক, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে। এয়া হ'ল বিলাহী গছ। বিলাহী গছখিনিও এনেদৰে কিবা লেংলেঙীয়া হৈ ওখ হৈ গৈছে, ভাল হোৱা নাই বৰ বেছি, কিন্তু লাগিছে অলপ অলপকৈ, আৰম্ভণিহে এয়া মাত্ৰ। আৰু এইপিনে এইবিলাক ওলকবি, ওলকবি হৈছে, আৰু কিছু আমি উঘালিলোঁ, কিছু ওলকবি নহ'ল, সেইকাৰণে উঘালি পেলাই গৰুক দি দিলোঁ খাবলৈ। আৰু এয়া চাওক, এইজোপা হ'ল জিলমিল। জিলমিল শাক আপোনালোকে নিশ্চয় চিনি পায়, আৰু ঠাইভেদে ইয়াৰ নাম বেলেগ। লিখিবলৈ আমি জিলমিল শব্দ ব্যৱহাৰ কৰোঁ যদিও ফটুৱা বা ফৌটা এনেকুৱা ধৰণৰ নামবিলাক নামনি অসমত প্ৰচলিত। আৰু এয়া চাওক ওলকবি, একেবাৰে ফ্ৰেছ ওলকবি, কিন্তু বৰ বেছি এটা নহ'ল, তথাপি দুটামান ডাঙৰ হৈছে, মই আপোনালোকক দেখুৱাম। আৰু সেইজোপা মাজতে ফুলকবি হৈছে নিজে নিজে। আৰু এইবিলাক হৈছে মাৰলীয়া শাক। মাৰলীয়া শাক আপোনালোকে সকলোৱে চিনি পায় নিশ্চয়, যিসকলে চিনি নাপায় সেইসকলক মই কৈ দিছোঁ, মাৰলীয়া শাক গাঁঠিৰ বিষৰ বাবে বহুত ভাল। আৰু এই মাৰলীয়া শাকক কিন্তু নামনিৰ ফালে থথনি বা থথেনি বুলি কয়। এয়া মাৰলীয়া শাক, গোটেইখন মাৰলীয়া শাক আৰু জিলমিল শাকেৰে ভৰ্তি হৈ আছে আমাৰ। আৰু ইয়াৰ পৰাই মাজে মাজে আমি নোখোৱাও নহয়, ইয়াৰ পৰা আমি অলপ চলপ তুলি ছিঙি কেতিয়াবা খাওঁ। আৰু ইয়া এনেকৈ ওলকবিবিলাক হৈছে দুই এটা, মানে দূৰে দূৰে হৈছে, দেখিছেনে, মানে ওলকবিবিলাক শাৰী পাতি ধুনীয়াকৈ ৰোৱা হৈছিলে, কিন্তু নহ'ল তেনেকৈ, মাজে মাজে বেয়া হৈ গ'ল, কিছুমান মৰিও গ'ল, সেইকাৰণে যিখিনি হৈছে সেইখিনি এনেদৰে ৰাখিছোঁ, ইয়াৰ পৰা দুই এটাকে খায়ো আছোঁ। আৰু মাৰলীয়া শাক দেখিছেনে নাই কেনেকৈ ভৰ্তি হৈ আছে, কবিটো একেবাৰে হেঁচা মাৰি ধৰিছে মাৰলীয়া শাকে। আৰু জিলমিল শাকৰ কথাওতো ক'বই নালাগে, মানে মাৰলীয়া শাক আৰু জিলমিল শাকে এনেকুৱাকৈ হৈছে নহয়, মানে কি ক'ম আৰু, একেবাৰে মানে ভৰি দিবলৈ ঠাই নোহোৱা হৈ গৈছে মাৰলীয়া শাকৰ উৎপাতত। আৰু এয়া চাওক ওলকবি, এয়া এই এইটো এইটোৰ নিচিনা চাৰিটামান হৈছে ডাঙৰ, বাকী হোৱা নাই, বাকীবিলাক সৰু সৰু হৈ থাকিলে। আৰু এনেদৰে কমকৈ হ'লেও ঘৰত যদি আমি লগাই খাব পাৰোঁ তেতিয়াহ'লে আমাৰ শৰীৰৰ কাৰণেই ভাল। আৰু এইডালো এডাল শাক হয়, মানে এইডালক আমাৰ এইপিনে পিতপৌচা বুলি কয়, আৰু কিবা যদি নাম আছে মই নাজানো, আপোনালোকে যদি শাকটো চিনি পাইছে ক'বচোন কি নাম হয়। আৰু ইয়াক মানে এনে ডাইৰেক্ট মানে তেনেকৈ অকল এইটোকে খোৱা নহয়, বেলেগ শাকৰ লগত মিহলি কৰি তেনেকৈ খোৱা হয়। আৰু এয়া হ'ল খুতুৰা শাক। খুতুৰা শাকো মাজে মাজে হৈছে আৰু নিজে নিজে হৈছে, এইখিনি খুতুৰা শাক মাৰলীয়া শাক নিজে নিজে হৈছে, আৰু কিছুমান ফটুৱা শাকো বা জিলমিল শাকো নিজে হৈছে, আৰু কিছু অংশ আমি আগৰ গুটি ৰাখি পেলাই ছটিয়াই দিছিলোঁ। আৰু এয়াও খুতুৰা শাক এনেদৰে মাজে মাজে গজিছে, তাৰপৰা ছিঙি থাকিলে আকৌ পোখা মেলি আহে। আৰু এইডাল হ'ল ৰঙা জিলমিল শাক, এইডাল দেখিছেনে, এয়া গুটি হৈছে, এই গুটিবিলাক পুৰত হোৱাৰ পাছত এই গছজোপাৰ সৈতে উভালি পেলাই ৰ'দত শুকুৱাই সংৰক্ষণ কৰি ৰাখিম, তেতিয়া অহাবাৰলৈ আকৌ ছটিয়াই দিব পাৰিম। এনেকৈ জিলমিল শাকৰ এই গুটিবিলাক হৈছে, দেখিছেনে, যেতিয়া কোমল হৈ থাকে শাকবিলাক খাবলৈ ভাল, আৰু তেতিয়াই ছিঙি ছিঙি খোৱা হয় আচলতে। এতিয়া গোটেইবোৰ ফুলি গ'ল, বুঢ়া হৈ গ'ল, আৰু এইডাল জাতিলাও এনেদৰে উঠিছে, কিন্তু জাতিলাওডাল বৰ বেছি এটা ভাল চেহেৰাৰ হোৱা নাই। আৰু এইখিনি হ'ল পালেং শাক, অকণমান পালেং শাকো ছিঙি লওঁ, মানে আজি অকণমান শাক বনাম বুলি ভাবিছোঁ, সেইকাৰণে ছিঙি লৈছোঁ ইয়াৰ পৰা একেলগে, আপোনালোকৰ লগত ভিডিঅ'টো কৰিও গৈ আছোঁ। আৰু এয়া পালেং শাকখিনি ছটিওৱা বহু দিনেই হ'ল, কিন্তু মানে খোৱা নাই আমি, এনেদৰে পাতবিলাক হৈ আছে, কিছুমান তলফালে বেয়া হৈ গৈ আছে, তেনেদৰে আছে।
আৰু কেতিয়াবা চাটনি বনাইহে খোৱা হয়। আৰু এদিন পালেং লুচি বনাই খাইছিলোঁ। আৰু এয়া হ'ল লাই শাক, এয়া বৰলাই বুলি কয় আৰু কবিলাই বুলিও কয়, বৰলাই বা কবিলাই। এয়া লাই শাকৰ পাত লৈ লৈছোঁ, বেছি নহ'ল লাই শাকটো, আপোনালোকে দেখিছে এইখিনিতে লাই শাক ছটিয়াইছিলোঁ কিন্তু ভাল নহ'ল। আৰু এইবিলাক গোটেই বন্ধাকবি, বন্ধাকবিৰ মাজে মাজে চব জিলমিল শাক আৰু মাৰলীয়া শাক, এনেদৰে আৰু গোটেই মানে খেতি কৰা ঠাইখিনি গোটেই এনেদৰে মাৰলীয়া শাক আৰু জিলমিল শাকেৰে ভৰি আছে চাৰিওপিনে। মানে যোনে শাক ছিঙি, শাক তুলি ৰান্ধি খাই ভাল পায় সেইসকলৰ বাবে বহুত ভাল হৈছে। ময়ো বেয়া নাপাওঁ তুলি পেলাই বা ৰান্ধি পেলাই, কিন্তু মানে বৰ এটা খাবলৈ বহুত বেছি তেনেকুৱা প্ৰিয় নহয়, মাজে মাজে খোৱা যায় আৰু তেনেদৰে তুলি থাকিবলৈ সময়ো নাথাকে। আৰু এয়া বন্ধাকবিবিলাক বান খাবলৈ এইবাৰ ভাল হোৱা নাই, বান খাবলৈ দেৰি লাগিছে। আৰু এয়া ফুলকবি, এনেদৰে ফুলকবিও হৈছে কেইটামান, মানে এইবাৰ যিটো আশা কৰিছিলোঁ আমি তেনেকৈ বা যেনেধৰণে কষ্ট কৰি খেতি লগোৱা হৈছিলে তেনেদৰে আমাৰ হোৱা নাই, এইবাৰ এনেকুৱা হৈ আছে চবখিনি। এইবিলাক ফুলকবি আৰু ভালদৰে ডাঙৰ নহয় আৰু, এনেকৈ সৰুতেই হালধীয়া পৰিব বেছিদিন থাকিলে, আৰু পৰিছে অকণ অকণ হালধীয়া, দুই এটা দেখিছে আপোনালোকে। আৰু অকণমান আগত গৈ আৰু ব্ৰকলি আছে, ব্ৰকলিখিনি চাওক, এয়া ব্ৰকলিখিনিও ডাঙৰ হোৱা নাই, এনেকুৱাই হ'ব, এনে ইয়াতকৈ আৰু ডাঙৰ নহ'ব কাৰণ চেহেৰা ভাল নহয়, চেহেৰাটোৱে কয়েই গছজোপাৰ। এইখিনি ব্ৰকলি সিফালৰখিনি হোৱা নাই, ইফালৰখিনি অকণমান হৈছে আৰু। আৰু এইখিনিয়ে আছিল আজিৰ ভিডিঅ'টো, আপোনালোকে কেনে পালে চাই বা খেতিখিনি চাই, খেতি কৰা মানে কি আৰু, আমি ঘৰতে অকণমান এনেদৰে মানে কৰে আৰু, আমাৰ সেইকাৰণে মানে যিখিনি আমাৰ প্ৰয়োজন হয় সেইখিনি কৰে, সেইকাৰণে আপোনালোকক দেখুৱাই দিলোঁ যিখিনি হৈছে আৰু। কেনে পালে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ আহিছোঁ, ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।